हेलो गाइस কি খবৰ আপোনালোকৰ আশা কৰিছো সকলো ভালে আছে আৰু আজি মই সানডে ব্লগ বনাইছো এপিনে বনাইছো পুৰি আৰু গাখীৰ চাহ আৰু এতিয়া আমি গৈ আছো পলিঅ খুৱাবলৈ মানে উৎপাতকে পুৰি বনাই কৰি খাই মেলি আহিলো আৰু ভিডিঅ' কৰা নহল আৰু বাকিখিনি এপিনে পলিঅ'ৰ কাৰণে ফোন আহিলে আৰু আমি এতিয়া গৈ আছো পলিঅ' খুৱাবৰ কাৰণে আৰু এয়া মৈত্ৰীক লৈ আছে বাপেকে আৰু এয়া বাপেকে দেখিছেনে চশমা পিন্ধা নাই কাৰণ জীয়েকে চশমাখন টানি টানি লৈ যায় মানে আৰু এতিয়া আমি গৈ আছো পলিঅ' খোৱা ভিডিঅ' আজি দেখুৱাম আপোনালোকক তাই কি কৰে কেনেকৈ খায় তো বলক আজি ভিডিঅ'টো চাই থাকিব তাৰপিছত এয়া এখন স্কুলতে এতিয়া পলিঅ' খুৱাম তাত গৈ আছোঁ আমি ক'ত যাবা তুমি ফুফু কাপোৰহে টোপনি ধৰিছে নেকি তাৰমানে চাওঁ পলিঅ' খুৱাবিলা এই ডাঙৰ হৈছে অঁ আহিব লাগে নলওঁ দিয়া hanya sama dia pit apa sih kita এতিয়া এই অমিতা খাই কৰি মই আহিছোঁ ভাত বনাবৰ কাৰণে আৰু ভাতৰ লগত আজি বনাইছোঁ কি আপোনালোকক দেখুৱাম এয়া ভাতকেৰেলা আলু ভাজিছোঁ আৰু দালি ভাত হৈ গ'ল আৰু ভাতকেৰেলা ভাজিছোঁ আৰু মাছ অহা কথা আছে তাৰবাবে মামাহঁতৰ পৰা মাছ দিম বুলি কৈছে আৰু আজি মোৰ ব্লগটো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব দেই আজিলৈ ইমানেই আছিলে ত' বাই